Assalamu alaikum friends, bapukan ali tori vlogot apnalok swagatam janaisu etia moi mur vaibuarir gula olop puribo ulai jabo ulaisu tai aji du din hol aise puribo ejoni hi mur swali jabo hi hello ejoni mur swali amiu jabo ulaisu etia রাতি হল এতিয়া শপিং এর পর আহিলো ভন্টির ঘর গলো তারপর আহি ঘরের কাম করিলো ভাত বনালো ঘর দুয়ার সাফা করিলো মাইকী মানুষ কিমান কাম থাকে আর তাইর এই অবস্থা এই মুঠত কি লগাইছে দেখিছে এই অবস্থা তাইর মানে কি হল
মই আজি কিনিলো বিশালৰ পৰা কিছুমান বস্তু কিনিলো এইটো কিনিছো গামছা হাজবেণ্ডৰ কাৰণে 99 ৱাটাৰ বটল কিনিছো তাৰপিছতে বহুত চাহ খায় একাপ বা দুকাপ চাহ বনাব এইটো 99 কিনিছো এইটো এটা কিনিছো এই ডাইজিট কৰিলে লৈ দিলো আৰু আছে এইবিলাক তথাপি কিনিলো আৰু হাজবেণ্ড আৰু মই দিনে ৰাতি চাহ খাওঁ মই গ'লে দুটা মানে খাছ আমাৰ দুটাৰ কাৰণে আনো ভাল লাগিছে নেকি কমেণ্টত জনাব আপোনালোক এইটো এটা লৈছো এইটো মোৰ বহুত দৰকাৰ আছিলে লং লং ভাবিলে মোৰ নাই লোৱা আজি লৈ ললো নন ষ্টিকৰ হয় মানে মাৰ্কেটত কেৱল কমতে পোৱা যায় এইটো 99 এইটো মানে হাজবেণ্ডে য'তে ত'তে কাপোৰ থয় এইটোত ক'ৰবাত লগাই দিম এক জেগাত থ'ব পাৰিব এইটো 49 অনি এইটো 99 ডোৰমেট দৰকাৰ হৈ থাকে দুটা লৈ আৰু এইকেইটা এইটো এটা চেণ্ডেল লৈছোঁ মানে ঘৰত ভিতৰত পিন্ধিব মানে গেৰুৱাৰ বিগ চিগ হৈ থাকে ন এইটো অলপ কোমল আছে এইটো কাৰণে ল'লো আৰু বাকী একো নাই তাই এটা হাজবেণ্ডে ৰেডি কৰি ভাত খায় এইটো ৰাতি ভাত তাত এইটো থৈ দিব আৰু বাকী দুটা বিস্কুট লৈ হয় বা আজি দিনটো এনেকৈ গ'ল মানে বাহিৰত বজাৰ কৰিলে বজাৰ কৰিলে অলপ দামটো বেছি পৰে বিশালত চবে ভাবে শ্বপিং মল বহুত দাম হ'ব নহয় এইখিনি গোটেই বজাৰ 1900 টকা ইমান দাম নহয় নিজে চিলেক্ট কৰি আনিব পাৰে সবখিনি বস্তু পায় গতিকে এইখিনি বস্তু আনিলোঁ আৰু মই ধন্যবাদ জনাইছোঁ যিসকল ইউটিউব ভিডিঅ' কৰে মহিলাসকল বহুত কষ্টৰ কাম মই আজি ফাৰ্ষ্ট কৰিছোঁ লং টাইম ভিডিঅ' মানে কেমেৰা মই বহুতখিনি ভিডিঅ' কৰাই নাই মই পাৰাই নাই আৰু চেষ্টা কৰিম আগলৈ কৰিব গতিকে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি আগুৱাই নিব অ'কে ইমানতে আজি ভিডিঅ'টো শেষ কৰিলোঁ বাই বাই দিয়া মা মা বাই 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 কি কৰিছে মুখৰ অৱস্থা